তুমি যাবি ভিটামিন ন কেনিবা ধৰ গৈ কেনিবা পথাৰ মাজতে ফৰিংকুম লিয়া ফৰিংকুম লিয়া হাপকুমলিয়া জিভা ঘৰত মই নমৰো থাকিবনো আৰু থাকিবনো আৰু কোনোবা খোৱালে কিবা মোৰ জীৱন্তি হু মেৰুকু মেৰু হু মেৰুকু মেৰু পৰিধি একোৱে নাই। খুব ভাল লাগে, ইমান কষ্ট অনুভৱে নহয়, লগতে সকলোৱে দোৱা হয় আৰু ইঘৰৰ সিঘৰৰ প্ৰতি যেনেকৈ সহায় কৰোঁ সেনেকৈ মিলা প্ৰীতি বাঢ়ে, সমাজখনত বুজা পৰা বাঢ়ে আৰু যাৰ পকে যাৰ আগতে পকে সেনেকৈ মিলিজুলি আমি মিলাই লওঁ কাৰ ঘৰত প্ৰথমতে দাম, তেতিয়া আমি চবে মিলি একেলগতে দাওঁ, পথাৰতে খোৱা বোৱা কৰা হয়, তেতিয়া মানে ভাল লাগে, সমাজখন বেছি ভাল হয় বুলি ভাবোঁ। ই কাটি মাজভাগৰ পৰাই দাবলৈ আৰম্ভ কৰিছোঁ আগধানবিলাক, তাৰপিছত এতিয়া ৰঞ্জিতবিলাক পকিছে, আমি ৰঞ্জিতবিলাক দাই আছোঁ এতিয়া। আমি পথাৰৰ সকলোৱে মিলি ৰবাব টেঙা বৰটেঙা সেইবিলাক কাটি খাওঁ, তাৰ মানে আমেজে সুকীয়া, ঘৰত যিমান খালেও এয়া সোৱাদটো পোৱা নাযায়, পথাৰত খালে যিটো সোৱাদ পোৱা যায়, খুব মিলা প্ৰীতি খুব বাঢ়ি যায় এনেকৈ খেতি কৰিলে আৰু কষ্ট অনুভৱ নহয়। আজিকালি কি হয়, খেতি কৰিবলৈ এৰি দিছে মানুহবিলাকে, হাজিৰা লগোৱা হয়, হাজিৰা দাম বহুত বেছি, মানে হাজিৰা কৰিলে নোপোচাই নিচিনা লাগে, কিন্তু আমাৰ ইয়াত ৰোৱা তোলা এইবিলাকত হাজিৰা প্ৰয়োজন নহয়, মানে ইঘৰে সিঘৰক যিহেতু সহায় কৰে কষ্টও অনুভৱ নহয় আৰু বেছি অৰ্থও প্ৰয়োজন নহয়, সবফালৰ পৰা আমাৰ সুবিধা হয়।